একো চিন্তা কৰিব নালাগে তোমাৰ মা মানে মোৰ মা হেই ধূপ দীপে টাকাটো লৈতে হবে ভগৱানৰ কাছে বাকী হবে না আর তুমি কি বলল কিয় নব কিম কিয় নব কিম মোৰটো লাইফটো শেষ হবলৈ গৈ আছে যদি কেনেবাকৈ মূৰ্চনাৰ হতে আপোনাৰ বিয়া হ'ব লগা হ'ল মই আপোনাৰ ঘৰৰ সন্মুখত গৈ ছুইচাইড কৰিম এইসব কাৰ মূৰটো কৰি আছ তহে জানো মোৰ হ'লে আমনি লাগিছে আৰু নহয় হাতী হাতী হাতীয়ে নিজৰ গাটো নেদেখে মই মানে ভেৰ ভেৰি লক্ষী পূজা সমিতিত তিনি বছৰকৈ হিৰো আছিলো তেৰি পাগল চব তই কোনোবা লক্ষী পূজা পেণ্ডেলৰ এক্টৰ আছিল না না হিৰো তেৰি মোক সেইডাল কেলে বাবা শান্ত হওক মই ক'ব খুজিছো মোৰ এক্সপিৰিয়েঞ্চ আছে অভিজ্ঞতাৰ ফালৰ পৰা কৈছো আপুনি সমাজত এটা কথা লক্ষ্য কৰিছে নে নাই নেজানো যিমান দুই নম্বৰী কাম চলি আছে নহয় তাৰ তুলনাত কিন্তু আমি একোৱেই কৰিব পৰা নাই কেতিয়াবা কিবা খং উঠিব মাৰত যোৱা চব হুলস্থুল কৰি বাবা নেপায় নেপায় কি বাবা বাবা কৈ থাকো ধৈৰ্য ধৰক বাবা ইয়াৰ দ্বাৰা আমি সমাজ সেৱা কৰিব পাৰিম কিটো মোৰটো সমাজ সেৱা কৰিবি তই প্ৰথমতে কওঁতে ভাবিছিলো এই বেমাৰী বুঢ়াই যদি ৰাইজৰ কিবা এটা কামত অহা কাম কৰিব পাৰোঁ ভালে হ'ব ব্যস্তও হ'ব পাৰিম বোৱাৰীজনীকো অকণমান সকাহ দিয়া হ'ব এতিয়া কাৰ মূৰটো কৰিছো বাবা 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 ইমোশ্যনেল নহ'বচোন আমি যেতিয়া মঞ্চত ইমোশ্যনেল ডাইলগ কওঁ তেতিয়া কেইটামান কথা মনত ৰাখিব লাগে মাইকৰ পজিশ্যনটো ঠিকে আছেনে নাই লাইটৰ পজিশ্যনটো ঠিকে আছেনে নাই ঐ তোৰ মূৰটো মই এক্টৰ হ'ব খুজিছো নেকি বাবা আপুনি মোক বেয়া পাইছে আই আণ্ডাৰষ্টেণ্ড আপুনি মোক গালি পাৰিছে মই ধৈৰ্য ধৰিছো কিন্তু ভালকে যদি লক্ষ্য কৰে অমৰাৱতী চেণ্টাৰত কিন্তু লাখুটি বিক্ৰী হৈ আছে ইন্দই ইয়াত এখন দোকান দি দুটকা ইনকাম কৰিছে মানুহৰ উইল পাৱাৰটো মানে মনোবলটো বাঢ়িছে দিছ ইজ নট অনলি এইটো অসমীয়াত কি ক'ব এইটো কিন্তু সহজ কথা নহয় নেক্সট দুটামান কেণ্ডিডেট আছে হেৰি শুনকচোন হেৰি অ তুমি আহিলা কি হ'ল কিবা বেয়া দিন চলি আছে বুজিছে বাবা আহিব ৰিবন এটা দিব লাগিব ৰিবন নহয় মানে বান্ধ এটা দিব লাগিব ঠিকেই কৈছে ছোৱালীজনীৰ ওপৰত যিহে চকু কোনোবাই কিবা কৰিবও পাৰে বুজিছে আপুনি আগলি কলপাত এখন আনক গৈছোন মই বাকীবোৰৰ যা যোগাৰ কৰোঁগৈ কি হ'ল তাই এনেকৈ ভুল ভুকি থকা দেখি মই চাই থাকিব নোৱাৰিলো মই গৈ ডাক্তৰক মাতি আনি দেখুৱালো ডাক্তৰে কি ক'লে ভাল হৈ যাব বুলিয়ে কৈছে সকলো ঠিকে আছে বুলিয়ে কৈছে সকলো ঠিকে থাকিলে তাই ভুলবকে নেকি তাকে ডাক্তৰ অহাৰ পিছতো তাই ভুলবকি আছে নহয় নিশ্চয় তাই কিবা এটা হৈছে বাবা অলপ পাছতে পাবহি মই যা যোগাৰখিনি কৰোঁগৈ আপুনি ৰৈ নাথাকিবচোন মই তাইক এবাৰ চাই লওঁগৈ ৰ'ব কথা নকবাচোন মই বৰ লাজ পাওঁ হেৰ বুৰ্বক নৃত্য সদায় মানুহে আনৰ কাৰণে কৰে এই বাইদেউ নাচ গান বৰ ভাল পোৱা মানুহ অ' মা এইবোৰ কৰি থাকিলে মই বৰ লাজ পাওঁ দেই তই একো কৰিব নালাগে তই একো নাজানো বুলি একাত্ম হৈ নাচি থাক বাদ দিয়া তুমি যি কৰা কৰি থাকা আন্টি বাইদেউ কি হৈছে আপোনাৰ জানো মই মোৰ গাটো দেখোন কিবা কিবি কৰিছে ঐ মাজনী ধৰ সুন্দৰ ভিতৰলৈ বলকচোন বলকচোন
কিয় সোমাই আহিছে বাবা আপুনি অহা দেখি ভয় খাইছে দেখিছে হা সন্দেহ কৰাটোৱে হয় আচল জনাই বাবা আচল জনাই আচল জনাই মা বাবা এবোৰ কি হৈছে একো হোৱা নাই ৰ এই চকী খন দে বাবা খাটাং খাটাং বাবা কো পাইছে ক কো পাইছে ক আরে ঐ তহত পাগল হলি নেকি এই খাটাং সকলো এনেকুৱা মানুহে এবিলাকেই কয় এই কো পাইছে হসা কথা ক কো এই এইডাল এই চুরি কটাই আছে আঙঠি আছে জলকি আছে ক হসা কথা ক কো পাইছ ক মা বাবা তোমালোকে এবোৰ কি কৰিছা ইহতে ইয়াত কি কৰিছে ইহতক উলিয়াই দিয়া চাব দেই বেছি জয়াল হৈ যাব পাৰে হুলস্থুল কৰিলে আমি কিন্তু হেঁচা মাৰি ধৰিব লাগিব ঐ পাৰো তই বকি নাথাকিবিচোন হে আল্লাহ ৰেহেম কৰা হে প্ৰভু মোৰ ছোৱালীজনীৰ গাত যি লাগি আছে আঁতৰাই নিয়া প্ৰভু হ'ব হ'ব এতিয়া গোটেই মুখাই গলপ মাৰি ধৰি হুলস্থুলখন কৰিব নালাগে ঐ ছোৱালী কি লাগিছে অ তোৰ গাত হা তেল লাগিছে কিহৰ তেল লাগিছে মাৰ ৰদনী আইডিয়া মই মোহন বাবাজীৰ সহায় লোৱাই ভাল হ'ব শুনিছোঁ ফুকনদাৰ মাকে মোহন বাবাজীক খুব মানিছে বাবাই কামটো কৰি দিব পাৰিব এই কি আৰু উকনীয়া মাৰি আছ বাবাই কি কৈছে শুনিছ নে নাই শুনিছোঁ শুনিছোঁ বুলি ক'লে নহ'ব যাবিনে নেযাওঁ ক নহ'লে বগা পিঠি খেলা খেল কৰি দিব মই আপোনাক অকলে লগ পাব লাগিব বোলা বোলা আমি বাহিৰলৈকে যাওঁ বোলা বোলা তুমিও বাহিৰলৈকে বোলা বোল কি হ'ল বহক বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ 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 অমৰাৱতী বাহ এ বাহ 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 অমৰাৱতী বাহ তই যাবি নে নেযাওঁ ক যাম যাম গুচি যাম মই গুচি যাম ও খাটা ও খাটা কান ফালি দে হেৰ নিজৰ চাউণ্ড বক্সটোকে ফাটি যাব চাবি মাৰ উহ ভগৱান মোৰ গাৰনোম একেবাৰে ডাল ডাল হৈ গৈছে গৈ যাম কিন্তু মই যোৱাৰ আগত বাবাৰ সতে অকলশৰে কথা পাতি যাম তহঁত চব আঁতৰ বাবাৰ লগত প্ৰাইভেট কথা আছে হেৰি মই আকৌ বাবাৰ একমাত্ৰ আৰু প্ৰিয় শিষ্য ভেৰি লক্ষী পূজাৰ নাটকৰ হিৰ চিনাকি ভূত চিনাকি ভূত হেৰি বলক আমি বাহিৰতে বহোগৈ বলক হেৰি বলক আমি আটাই বাহিৰলৈকে যাওঁগৈ বলক বলক ৰচোন ৰ মই অকলে ইয়াত নহয় মই আপোনাক অকলে লগ পাব লাগিব হেৰা বলা বলা আমি বাহিৰলৈকে যাওঁ বলা বলা তুমিও বাহিৰলৈকে বলা বলক কি হ'ল বহক ভালকে বহক কি ক'বলগীয়া আছে তেনেকে কওক বহিলে আপোনাৰো লাভ মোৰো লাভ মোৰ গাত ভূত চুত একো লগা নাই আপোনাৰ মূৰটো এতিয়া আচন্দাই কৰি আছে নেকি অকণমান ভাল পাইছোঁ বৰমা হঠাৎনো আপোনাৰ কি হ'ল নাই অই একো হোৱা নাই আমাৰ আকৌ এই নাচে গানে বৰ পাৰ্গত নহয় তাই নাচি থকা দেখি মই চাই আছিলোঁ কেতিয়ানো আহি কি কৰিলে আপুনি মই গমেই নাপালোঁ ময়ো নাচ চাই বৰ ভাল পাম তুমি বৰ ভাল নাচা তোমালৈ মোৰ বৰ মৰম লাগে তোমাক মোৰ বোৱাৰীৰ ৰূপত পাবলৈ বৰ মন কৰিছোঁ
হেয়ে আপুনি চিন্তা কৰিব নালাগে। আপুনি ইচ্ছা কৰিলেনো কি কথা? মোৰ ছোৱালী কিন্তু নাচে গানে পাকৈত। মা হ'ব, তই মনে মনে থাক। আপুনি একো চিন্তা কৰিব নালাগে। এতিয়া আপুনি আৰাম কৰক, তাই আপোনাৰ ওচৰতে থাকিব। ঐ, তই এই বৰমাৰ ভৰিখন মালিচ কৰি দেচোন অকণমান। চাওঁ, আপুনি ভৰিকেইটা উঠাই দিয়কচোন, উঠাই দিয়ক। একো নহয়, উঠাই দিয়ক। ইচ ৰাম, চেঁচা পৰি গৈছে দেহি। নকৰ কিয়? হ'ব হ'ব, নেলাগে অ আই, নেলাগে। ৰ'ব ৰ'ব, নহ'ব নহয় বাইদেউ, এনেকে মই থাকোঁতে আপোনাক এনেকৈ অসুস্থ হৈ থাকিবলৈ দিব নোৱাৰোঁ নহয়। আপোনাৰ একেবাৰে গাটো বেয়া হৈ গ'ল, আপুনি অকণমান আৰাম কৰক, আৰাম কৰক। ইমান টেনচন ল'ব লগা একো নাই, বাবা হ'ল সকলো প্ৰব্লেমৰ একমাত্ৰ নিৰ্ভৰযোগ্য চলিউচন। কিন্তু তাইক দেখি কোনো বেয়া বস্তু লগা জানোতো লগা নাছিলে। হেৰি, মোৰ বৰ ভয় লাগিছে, তাই সঁচাকৈ ভাল হ'বতো? বাবাৰ ওপৰত বিশ্বাস ৰাখক। আপোনালোকে সংস্কৃত ভাষাটো জানেনে? সংস্কৃত নাজানো। সুন্দৰ মানে সুন্দৰ প্ৰাচীন ভাষাটো সংস্কৃতটো। এতিয়া সংস্কৃতত এষাৰ কথা কৈছে যে যস্য নস্য প্ৰহস্পতিয়ে সৌ নমঃ য়হম বাহুবলীয়ে শৌকটপ্পা। হেৰা, এইবোৰ আমি বুজি নাপাওঁ। সেইকাৰণে কৈছো, মই ট্ৰান্সলেশ্যন কৰি আছো। অৰ্থাৎ য়হম বালিকায়েন স্য ভৱানী য়োগে য়োগিনী। ঠিক আছে, মই যাম, যাওঁতে চিনো দি থৈ যাম। কিন্তু মোৰ কথা মতে কাম নহ'লে মই আকৌ আহি যাকে তাকে আক্ৰমণ কৰিম। এইজনী সঁচাই পাগল দেই মা ৰুদবনী। বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ, বাহ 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 অমৰাৱতী বাহ, এ বাহ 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 অমৰাৱতী বাহ। কি হ'ল, বৰ গহীন হৈ আছা, খোৱা চাহ খোৱা। থেংকছ। কওকচোন কিয় মাতিলে? বাহ, এনেও আগতে দেখোন তোমাক ইয়ালৈ মাতি চাহ খাওঁ। খাওঁ, আজি কিন্তু নিশ্চয় কিবা কথা আছে। তুমি কি ভাবিছা? কালি একো এটা নোকোৱাকৈ এনে গহীন হৈ ভোক নাই বুলি দুগৰহামান ভাত পাগুলিয়ে তুমি কিয় গুচি আহিলা মই নাজানো। ফুকনদা, মই জানো, আপুনি সকলোৱে জানে। তেন্তে তেতিয়া কি ভাবিছা? চাওক, মূৰ্চনাক আজিলৈকে মই খোলাকৈ একোৱে কোৱা নাই। মই জানো তেওঁলোকৰ ঘৰ পাওঁ যে মূৰ্চনাক মোলৈ বিয়া দিব, সেই সন্মতি তেওঁলোকে কেতিয়াও নিদিয়ে। তেনেকুৱাটো আচলতে কোনো কথা থাকিব নালাগে। মই যিমান দূৰ জানো তোমাকো মূৰ্চনাই যথেষ্ট পচন্দ কৰে। তেনেকৈ ময়ো নভবা নহয়। পচন্দ কৰা আৰু বিয়া দিয়া দুয়োটা যথেষ্ট বেলেগ কথা। তেওঁলোকে আপোনাক পচন্দ কৰিছে, চাবলৈ গ'লেতো আপোনাৰ ওপৰত মোৰ ঈৰ্ষাই হ'ব লাগে। কি কথা কোৱা হে, তোমাৰ আৰু তেওঁৰ মাজত এটা সদ্ভাৱ আছে, তোমাক তোমাৰ আগতেও কৈছোঁ, তুমি কথা পাতাচোন। মই ভাবিছোঁ মালিকনীৰ আগত কথাটো মই ক'ম, কি ভাবা তুমি? কিন্তু বেছি চিন্তা কৰি নাথাকিবা, তাৰ আগতে মূৰ্চনাক মই এবাৰ খোলাকৈ সোধাটো ভাল হ'ব নেকি? ৰাইট। ঠিক আছে, মই যাম, যাওঁতে চিনো দি থৈ যাম। কিন্তু মোৰ কথা মতে কাম নহ'লে মই আকৌ আহি যাকে তাকে আক্ৰমণ কৰিম। এইজনী সঁচাই পাগল দেই মা ৰুদবনী, হেৰু কি প্ৰমাণ দিবি? জোৰ কা ঝটকা হাই জোৰো সে লগা ও লগা। ও কি হৈছে তোমাৰ, কিয় এনেকুৱা কৰিছে? বহাচোন বহা, বহাচোন বহাচোন বহা বহা। আন্টি কি হ'ল? ভয় খাইছে, বাবাই মানে ভিতৰত ভূত পেট খেদোৱাৰ চেষ্টা কৰি আছে যে। কি হ'ল আংকল? তোমালোকে একো গম পোৱা নাই নেকি? আমাৰ পাৰুঘাত বেয়া বস্তু লম্বিছে, বাবা আহিছে। পাৰুবাৰ গাত কি কয়, আমিচোন কোনো একো গমেই নাপাওঁ। এতিয়া আৰু চিন্তা কৰিব লগা একো নাই, মানে আপোনালোক সকলো, তুমিও
মোৰ শুনা তুমিওতো সাক্ষী আছা। কিহৰ সাক্ষী? সংস্কৃতত ইয়াকে কৈছে বোলে খিৰিকিয়ে না খুলেন তাহ আপোনা আপুনি বাটা চাই আহা যত কিবা তাতা চিনা দিলেন তাহা কি হয় হয় মই নিজ চকুৰে দেখিছো চিন্ধি গৈছে গ'ল খিৰিকীখন খুলি থৈ গৈছে হৈ গ'ল গ'ল নে বাবা এতিয়া তাই ভাল হ'ব ন হ'বতো লাগে বাবাই কৈছে নহয় সকলো ঠিক হৈ যাব কোনো টেনচন ল'ব নালাগে বৰ দেউতা ৰ'বচোন আপুনি মানে দেউ মানে কনক শৰ্মা তেওঁৰ লগত যোগালি কৰিহে আছিল তাকে মানে ভেৰ ভেৰ লক্ষী পূজা সমিতিৰ সেইবোৰ কথা বাৰু পাছত ক'ম আচলতে কোনো কামত অৱহেলা নকৰা কৰ্তব্য পৰায়ণ সৎ এজন অসমীয়া ডেকা মই সংস্কৃত তাকে কৈছে ঐ হৈছে হৈছে এতিয়া সংস্কৃত বল নহয় সেই প্ৰাচীন ভাষা হিচাপে অকণ জীয়াই থাকিবলৈ জোৰ এটা দিছিলোঁ আৰু ঠেলা এটা মাৰিছিলোঁ আৰু হেৰি নহয় এতিয়া তেতিয়াহ'লে গৈ থাকোঁ বিদায় নাম এতিয়া গৈ থাকোঁ মূৰ্চনা আহিবা থানলৈকে আহিবা তাতে লগ পাম এবাৰ ভাগ্যখনো চোৱাই ল'ম আহোঁ আহক অমরাবতী বাহ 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 অমরাবতী বাহ।